মই এটো ডাঙৰ প্লাস স্ট্রং নিজে হেতু কানে অর্ডারটি বনাই দিলো আর বেছি নহয় 6টা প্লান্টস আছে আর ওভারঅল স্পেসও ইমান নলয় দেখিবলো ভাল লাগে 3 ফুট জায়গাত হৈ যায় মই থাকোতে বাৰু এবো মই মেইনটেইন কৰিছিল কিন্তু মই নহয় পৰা আব্বা আম্মা দাদা সবে কৰে আম্মা বাৰু ইমান হেলথটো ভাল না থাকে কিন্তু স্টিল সবকে মনত পেলাই দিয়ে যে পানী দিব লাগে মুছিব লাগে স্প্রে কৰিব লাগে এডাল স্টেন আকৌ মই হোম টাউনৰ পৰা লৈছিলোঁ এডালৰ চাগে কষ্ট হেই তেনেকুৱা 2000 মানে আছিলে বিৰাট ভাল লাগিছিল মোৰ জখলাৰ নিচিনা দেখিবলৈ আৰু বহুত বস্তু আঁতিও যায় মই ইয়াত মাজে মাজে প্লান্টস তাৰ লগত এনেকৈ ফটোজো সজাই থৈছোঁ এয়া হৈছে মোৰ ডাঙৰ দাদা এয়া হৈছে মোৰ সৰু দাদা এয়া আমাৰ মা আজি মই দেই নাগতে অলপ ক্ষীণ আছিলোঁতো অলপ বেলেগ আছিলোঁ দেখিবলৈ আৰু এইটো ফিলোডেনড্রাল বেজিল বুলি কয় মোৰ পাতকেইটা বিৰাট ভাল লাগে টেক্সচাৰটো এণ্ড কালাৰটো আৰু এইটোতো আমাৰ নৰ্মেল মানি প্লেণ্ট এইটোও মোৰ বিৰাট প্ৰিয় আমাৰ গোটেই ঘৰতে পাই যাব এইটোৱে এইটো আমাৰ ঘৰৰ এণ্ট্ৰেঞ্চত সোমাই পেলাই মানে ডাইৰেক্ট এই প্লাণ্ট ষ্টেণ্ডডাল আপুনি দেখা পাব এইখন দুৱাৰ আৰু এইপিনে এই প্লাণ্ট ষ্টেণ্ডডাল নেক্সট ইনডোর প্লান্ট হৈছে এডাল এডাল হৈছে এগ্লোনেমাৰ ভেৰাইটি বহুত বছৰ পুৰণি হয় একচুৱেলি এইটো মই চাগে ভাড়া ঘৰত থাকোঁতে যেতিয়া মই ইউনিভাৰ্চিটিত পঢ়ি আছিলোঁ 2018ৰ চাগে ই বহুত পোৱালিও দিলে 40 টকাত এটা মানে প্লাণ্ট লৈছিলোঁ তাৰে বহুত পোৱালি দিলে ছেপাৰেটো কৰিলোঁ মানুহকো দিলোঁ বাট ষ্টিল এইটো মানে মাডাৰ প্লাণ্ট ৰৈ গৈছে এতিয়াও বহুত পোখা দি আছে কিন্তু মই ছেপাৰেট কৰা নাই মোৰ এনেকৈয়ে বহুত ভাল লাগে আৰু প্লাছ ডাঙৰ হয় ন চাইও ভাল লাগে এইখন একচুৱেলি আমাৰ বাৰাণ্ডাই হয় কমন স্পেচ আৰু চব ইয়াত এনেই বহে কিটচেন আৰু হেৰিৰ লগত প্লাছ ইয়াত আমাৰ ডাইনিং টেবুলো আছে সেইটো চাইডে চ' ইয়াতে এনেকৈ থৈ দিছোঁ এণ্ট্ৰেঞ্চত আৰু ইয়াত মাজত এটা প্লাণ্ট আছে এইটো এই ফিলোডেনড্ৰন বেজিল এইটো এই টাবটো মোৰ বেষ্ট ফ্ৰেণ্ডে দিছিলে বিৰাট মৰম লাগে মোৰ এইটো চিৰামিক নহয় ফাইবাৰৰ আছিলে কিন্তু বহুত ষ্ট্ৰং হয় ইয়াতে থৈ দিছোঁ এইটো দেখিবলৈ এনেকুৱা এই কৰ্ণাৰটো এণ্ট্ৰেঞ্চতে আছে পোহৰটো মানে ইনডাইৰেক্ট লাইটটো ডাইৰেক্ট পাই যায় সেইটো কাৰণে খুব ধুনীয়াকৈ বাঢ়িছে আৰু মাজে মাজে অলপ মেহনত কৰিব লাগে মই যেতিয়াই ঘৰত আহোঁ সাৰ পানী দি যাওঁ আৰু বাকী আব্বা আম্মা দাদাহঁতে মেইনটেইন কৰে আৰু মই যিহেতু প্লাণ্টছ বহুত ভাল পাওঁ তেওঁলোকে সেইদৰেই মানে ৰাখিছে আৰু তাই ছোৱালীয়ে ভাল পায় বুলি আৰু কিছুমান লৈয়ো গৈছোঁ বাৰু সেইটো কাৰণে অলপ কমি গৈছে আৰু মোৰ তাত ৰখা ইমান জেগা নাই সেইটো কাৰণে মই বেছি নিয়া নাই আৰু ইয়াৰ পৰাও মানে লৈ গ'লে ওখনি হৈ যাব ন ঘৰখন আগৰ পৰাই দেখি থকা যে নেক্সট প্লাণ্ট হৈছে এই ৰবৰডাল এই প্লাণ্ট ষ্টেণ্ডডাল য'ত আছে মানে তাৰ ওচৰতে আছে প্লাছ ইয়াত মানে ভাল ব্ৰাইট ইনডাইৰেক্ট লাইট পায় বিৰাট ধুনীয়া হৈছে লিভছবোৰ খুব গ্ৰ'থ হৈছে মাজতে মই বৰষুণত পানী দিছিলোঁ সেইটো কাৰণে একে লগ পক্ষে বাঢ়িছে খালি অলপ ছাপৰ্ট দৰকাৰ হৈছে অলপ কিবা এটা কৰিব লাগিব এয়া দেখিবলৈ এনেকুৱা মই জুট বেগ এটাৰ ভিতৰত ভৰাই থৈছোঁ দেটছ ইট ফৰ টুডেজ ভিডিঅ' আই হোপ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু কেনেকুৱা ধৰণৰ ভিডিঅ' চাব খোজে মোক কমেণ্ট কৰি জনাবচোন বাই বাই